আপনার মরম আর আশীর্বাদের ভাবে স্যার আপনার উদ্যোগটির বিষয়ে আমি কিছু কথা জানিবলৈ চেষ্টা করিম যে আপনার এই উদ্যোগটো কয়লা সিন্ডাসিটো আপনি কেতিয়া কানাডাৰ গহি দিছিল मोर इंडस्ट्री तो माने तुम्हार धरा आज प्राय छत बस मान हम ये मैं करल कि बस्तु तो एटाए तुमक मैं आगत कैसू सगे तरह मैं मातृ और देवता जीत मैं श्रद्धा करूँ मैं भगवान मैं मैं आगते शुनी मातृ देवता जिन श्रद्धा करे तो बेलेग भगवान और बेलेग विचार दरकार ना गति के मातृ और देवता मैं ये मैं सदा श्रद्धा कर पिछत मैं आहते गौते माक मैं सैया करे गति के देवक ठीक एने गति के पास मैं व्यवसाय सुंदर भावे मैं आगवाड़ी आग पिछर जैसा मैं भाविल इंडस्ट्री एट बनाओ ठीक एने के मैं इंडस्ट्री काम खि मैं आगवाड़ी कि आम आसलते मानु आम कदम इंडस्ट्री लाइन नासी नाथकार कारण आम आसलते लाइनबी जना नासी जना नाथा आज आम जी मैं सबसिडी पा लगे कि आम बस्तु पा ना और नजानिल कारण इतना जी मैं भाई जी मैं इंडस्ट्री आगे बनाय लं तार पद मैं कागज पत्र बना कि सबसिडी दु एक टा पाले भल लगे कि कथा हल कि मैं सम्पूर्ण हो गल हो जा पीछे मैं जैसे अफिस गलो कले মানে এতিয়া যেটো হৈ গৈছে তাৰপিছত তুমি এতিয়া নপোৱা কাৰণ প্ৰথমতে যেতিয়া তুমি আৰম্ভ কৰিবা পৰিকল্পনা কৰিবা এই পৰিকল্পনা কৰাৰ সময়তে কাগজবিলাক জমা দিব লাগিব দিয়াৰ পিছত তেতিয়া মানে এইবিলাক চৰকাৰৰ সা সুবিধাটো পায় তো এক কথা নাই ৰাইজ থাকিলে আমি থাকিম আৰু স্যার আপোনাৰ এই উদ্যোগটিৰ পৰা ওচৰৰ স্থানীয় যিমানখিনি ৰাইজ আছে সকলোৱে আপুনি সুবিধা কৰি দিছে मोर आसलते मैं माटिख इंडस्ट्री थका माटिखि रखार समय मैं कैलाश मंदिर ओम कैलाश मंदिर एट मैं बनाई और बनार पे मैं सकते मैं आकली लैसे और आकली लगर पीछे जो मोर इंडस्ट्री तो हल हर पीछे ऊर मानने जीवन मैं अत्यंत दरिद्र मानने मानुबी आसे जीवन मैं सदा मैं बैंक लोन लगा मृत्युबरण करा ঠিক এইবিলাক মানুহ আহি যেতিয়া মোক কলে যে আমি কামটো করিম আপনি আমাক এইখিনি দিয়ক তেতিয়া মই তেওঁলোকক মই ললো আর গোটে আমার সব হিন্দু পরিয়াল আর তাক মই তেওঁলোকক ললো আর তাক লওয়ার পিছত তার পিছতে মানে এই মিয়া বস্তুটো আহি গল এইটো আহি যায় কিন্তু তেওঁলোকে 150 টাকাকে তেওঁলোকে করিম বুলি কলে আর মই আমার এইটাক দি আছো মই 375 টাকা করি গতি মোৰ অলপ পইচা যা মানে মই যাওঁতে মই এশ বস্তু মই লৈ নাযাওঁ গতি মই মানুহ মানে অসমীয়া মানুহকেইটা এনেকৈ ডুবি আছে গতি সেইকেইটা যিহেতু আগবাঢ়ি নিজে আছে গতি মই পইচা গ'লে মই এইটো নাই মই তেওঁলোকক সেৱা কৰাটোৱে হ'ল পৰম ধৰ্ম আৰু মই এইটোৱে জানো যে কৈলাশ মন্দিৰে মোক এইখিনি হেল্প কৰিছে হয় আৰু ছাৰ আপুনি এজন সবল ব্যৱসায়ী হিচাপে যে অসমৰ যুৱক যুৱতীসকল ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰত মানে কেনেদৰে তেওঁলোকে আগবাঢ়ি আহিব এই সম্পৰ্কে কি ক'ব ছাৰ আচলতে মানে মানুহবিলাকৰ মানে আগ্ৰহ লাগিব সাহস লাগিব আৰু ধৈৰ্য শক্তিটো লাগিব এই গোটেইকেইটা জাত থাকে সি নিশ্চয় মানে সুন্দৰভাৱে আগবাঢ়িব পাৰে আৰু মানে একো ঘৰত নাথাকক দেউতাক মাকৰ পৰা একো পইচা নলোৱাকৈ সি আগবাঢ়িব পাৰে তাৰ যদি এই তিনিটা বস্তু যদি থাকে সাহস ধৈৰ্য আৰু আগ্ৰহ এইটো লাগিব আৰু সদায় মুখখন তাৰ মানে মিচিকা হ'ব লাগিব সদায় যাতে মানে মানুহে কিবা বেয়া ক'লেও কিবা ক'লেও সকলোৰে মুখ থাকে গতিকে যিনি যা তা ক'ব পাৰে গতিকে এইবিলাক নুশুনি নিজৰ কামত নিজে আগবাঢ়ি যাব লাগে আৰু ভাল কথাবিলাক লব লাগে মানুহে ক'লে আৰু বেয়া কথাবিলাক সব এৰি দিব লাগে যদি যিয়ে মানে এনেকৈ পাৰে আগ্ৰহ হিচাপে আহিব পাৰে সি দেউতাক মাকৰ পৰা এটা পাঁচ পইচা ননাকৈও মানে সি আগবাঢ়ি যাব পাৰে আৰু এতিয়াও পাৰে এতিয়াও পাৰে এতিয়াও বহুত আছে সেনেকুৱা মইতো এটা পাঁচ পইচাও অনা নাছিলোঁ মই নিজৰ মা দেউতাৰ পৰা মই গাঁওৰক্ষী বাহিনীৰ মই সম্পাদক আছিলোঁ সম্পাদক আছিলোঁ তাৰে যিয়ে পহৰা ৰখিব নোৱাৰে মানে ভিডিপিৰ যিটো মানে ৰাখিব নোৱাৰে সেইটোত মানে মই 20 টাকাকে প্ৰতিজনৰ পৰা লৈছিলোঁ আৰু লৈ কিনে মই 320 টকাকে মই বেংকত জমা হৈছিলে আৰু তাৰে মই 200 টকা লৈ আহিছিলোঁ গুৱাহাটীত আজি ভগৱানৰ লীলা আজি এনেকৈ আমাৰ গোটেই সদস্যবিলাকে
সেই 200 টকাত থৈ দিয়ে চলি আছে। আৰু স্যার আপোনাৰ এই কয়লা ইণ্ডাষ্ট্ৰিটো বাহিৰে আপোনাৰ ভৱিষ্যতে কেনেকুৱা ধৰণৰ পৰিকল্পনা কৰিছে স্যার? মইতো স্কুল এখন মই বনোৱাৰ বিৰাট সপোন আছে। মই সৰুতে ভাবিছিলোঁ যে ইণ্ডাষ্ট্ৰি এটা লাগে, মোক স্কুল এখন লাগে। আচলতে ইণ্ডাষ্ট্ৰি মই চিমেণ্টৰ ইণ্ডাষ্ট্ৰি এটা বনাম বুলি মই সপোন আছিলে, কিন্তু যেতিয়া মই সোনকালে ভাইটিহঁতক মানে নিজাববীয়া কৰি দিলোঁ, কৰি দিয়াৰ পিছত যেতিয়া মোৰ পইচা পাতি হেৰি হ'ল আৰু ইপিনে মোৰ মানে কোনো চৰকাৰী সুবিধা ল'ব নাজানিলোঁ, গতিকে মই ইমান ডাঙৰক বুলি নাযায়। গতিকে এতিয়া যিহেতু এইটো টাইলছ আৰু ৰাস্তাৰ এইটো জিগজাগ ব্লক পে টি এম আম বা এনেকুৱা ধৰণৰ যিহেতু অত্যন্ত আৱশ্যক হৈ আছে আৰু যিহেতু খাই আছে, আচলতে মই কৰা বুলি কৰা নাই, এইবিলাক আচলতে ভগৱানে কৰাই দিছে। আৰু ছাৰ আপোনাৰ ব্যক্তিগত জীৱনৰ বিষয়ে আমি জানিব বিচাৰিছোঁ। মোৰ ব্যক্তিগত বিষয়ে তুমি কি ক'বা? তোমাৰ যাতে চকু ৰ'ল মানে আহিলে মই বেয়া পাম, কাৰণ এসাঁজ খাই কিনে এসাঁজ খোৱা নাছিলোঁ। যিহেতু আমি 6 জন মানুহ আছিলোঁ, 6 জন মোৰ ভাতৃ দাদা আছিল, গতিকে মই সৰু যেতিয়াই যাতে দুপৰীয়া সাঁজ খাব পাৰে তাৰ কাৰণে মই সেসাঁজ ভাত মই এৰি দিছিলোঁ। এৰি দি কিনে মই ইয়াৰ ঘৰ তাৰ ঘৰৰ মানে বেঞ্চিত বহি আছিলোঁ, কিজানি কোনোবাই মোক মাতে কিন্তু কায়ো মাতা নাছিলে। গতিকে জীৱন মানে কি, জীৱন এনেকুৱা সংগ্ৰাম কৰিবই লাগিব আৰু সংগ্ৰাম কৰাৰ পিছত আৰু এইবিলাক অহাটো ভাল, এই অত্যন্ত অত্যন্ত এইবিলাক সংগ্ৰাম অহাটো ভাল আৰু আহিলে আমি শিকিব পাৰোঁ আৰু তেতিয়াহে আমাৰ মনোবল আৰু শক্তিটো বেছি হয় আৰু তেতিয়া আমি জয়লাভ কৰিব পাৰোঁ। বিবাহত আবদ্ধ হব ধৰিছে মানে একদম দুখীয়া পৰিয়ালবিলাক, তেওঁলোকে মই ইয়াত আহে আহি কিনে কিবা সহায় বিচাৰে, তেতিয়া মই মানে মই তেওঁলোকক কৈ দিওঁ যে তোমালোকে মাৰ ওচৰত যোৱা, মাৰ ওচৰত যোৱা, মাই দিব কিবা এটা, মই মাক কৈ দিম মায়ে দিব মাৰ খোৱা লোৱা, কাৰণ মই মাক খুজি মই দিব খুজিকে ওচৰ চুবুৰীয়াক যাতে মাক যাতে সন্মান কৰে সকলোৱে, গতিকে মাক মই কৈ দিওঁ যে দালি পাঁচ থালি দি দে বা চাউল 2 থালি দি দে এইটো দি দে, মই মাক পইচাটো পঠাই দিওঁ, ঠিক আছে, কাৰোবাক তুলি লেপ তুলি লাগে, কাৰোবাক কিবা এইটো লাগে মানে এনেকৈ কৈ আছোঁ। তাৰ উপৰিও মোৰ এয়া লকডাউনৰ সময়ত মোৰ দোকান বা মোৰ কৰ্মচাৰীবিলাকক নিজে যিখিনি পাৰোঁ সেইখিনিতো মই দিছোঁৱে, আৰু তাৰপিছত মই ভাইটিহঁতৰ পৰাও মই ভিক্ষা মাগাৰ দৰে এনেকৈ খুজি কিনে মই মানে তেওঁলোকক হেল্প কৰিছোঁ আৰু। তাৰপিছত আৰু তোমাৰ গছ পৰি চলি এইবিলাক মই সদায় ৰুই আছোঁ আৰু মোৰ ৰেট তুমি পাবাই, ফেচবুকত চালে তুমি পাবাই গোটেইখিনি, ঠিক এনেকৈ আৰু মই যিমানখিনি পাৰোঁ মই শক্তি দি মই মানে যিমানখিনি পাৰোঁ মই কৰি আছোঁ আৰু মই কৰি যাম। আৰু মই এটাই শব্দ মনত, যিমানে ইনকাম নকৰোঁ কিয় মই লগত লৈ নাযাওঁ, গতিকে মই যিমানখিনি পাৰোঁ মই সমাজ সেৱাৰ কাৰণে মই আগবাঢ়িম আৰু ভাল মানুহৰ লগতে মই থাকিম, বেয়া মানুহক মই চিনাত মই বেছি সময় নালাগে, ব্যৱসায় থকা মানুহবিলাকে তাৰমানে মানুহ এজন দেখিলেই তোমাৰ প্ৰায় 70% মানে প্ৰায় গম পায় আৰু এই মানুহজন কেনেকুৱা কেনেকুৱা মানে চকুজুৰিত গম পায়, মুখব্যত গম পায়, মানে গোটেইখিনি কথা আৰু কথা বতৰাত গম পায়, গতিকে এইবিলাক মোৰ অভিজ্ঞতা প্ৰায় হৈছে, গতিকে জয় শ্ৰীৰাম। জয় শ্ৰীৰাম। হয় আচ্ছা, তুমি নারী বুলি কলে মই এটোৱে কম মানে তোমাৰ মই হাইস্কুলত যেতিয়া মই পঢ়ি আছিলোঁ তেতিয়া মই জিয়াছ আছিলোঁ, জিয়াছ থাকোঁতে তেতিয়া মই শহীদ বিধি সেই আন্দোলনৰ সময়ত শহীদ বিধিবিলাক বনাইছিলোঁ আৰু তাৰপিছতে মানে ধুনীয়া ধুনীয়া ছোৱালী কিছুমানৰ নামকেইটা নকওঁ নহ'লে গিৰাকবিলাকে মাৰিব, কাৰণ চপৰা কেনেকুৱা এটা আপুনি হেৰি পাইছে। তো বাইদেউ মই যেতিয়া মানে যেতিয়া মোৰ আচলতে মই মোৰ দোকান স্থাপিত কৰি কিছু লাভ হ'ল পিছতেই মই মোৰ মই ঘৰখন মানে যিটো মই মানে টিং চিং তাৰ আমাৰ পাকঘৰটোৱে মানে বেয়া হৈ আছিলে, পাকঘৰটো প্ৰথমতে বনালোঁ, পাকঘৰটো বনাই কিনে তাৰপিছত মই ডাঙৰ দাদাই অলপমান দিলে হিচাপত আছিলে তাৰ বিয়াখন মই পাতিলোঁ,
তার বিয়াখান পাতি কিনে তার পিছত মোর চারি নম্বর ভাইটো, মই তিন নম্বৰ, চাৰি নম্বৰ ভাইটো সি অলপমান অলপ বেলেগ চাইডত গুচি গৈছিলে। তাৰ পৰা আনি মই ভেটাপৰাত এই চিমেণ্ট ইটা বোলে দোকানতে মই থৈ দিছিলোঁ। থৈ দিয়াৰ পিছত সি আৰু লাইন চাইন মাৰি কিনে এনেকুৱা হ'ল আৰু। হোৱাৰ পিছতে মই তাক আৰু সোনকালে বিয়া পাতি দিলোঁ মই নাপাতোঁতে। তাৰপিছত ঘৰৰ ফালৰ পৰা মোৰ বিয়াত হেৰি আহিল, প্ৰেচাৰ আহিল যে মই বিয়াখন পাতিব লাগে। তাৰপিছত অহাৰ পিছত সেই সময়ত মোৰ আমাৰ মিছেছৰ যিজন মানে ককায়েক, তাৰমানে মমাকৰ ফালৰ পৰা, মমাকৰ ল'ৰা ককায়েক মানে সি আছিল ইয়াৰ এখনৰ মানে ডাঙৰ এটা ঠিকাদাৰ। আৰু এই ঠিকাদাৰ মোৰ পৰা মানে অত্যন্ত মাল লৈছিলে। আৰু মানে সি কথাটো গম পাই কিনে সি মোক দিলে বোলে দাদা আপুনি কি বিবাহিত হ'ব নেকি। মই কৈছোঁ মোক লাগিব ৰ, কিন্তু অত্যন্ত দুখীয়া ঘৰৰ ছোৱালী লাগিব, কিন্তু মোক ধনী ঘৰত নালাগে, কাৰণ মই কাৰো ঘৰত যোৱা হৈ মই নাথাকোঁ। আৰু মই একটা সৰু ফেমিলি এটাক যদি মই ডাঙৰ কৰি দিব পাৰোঁ, এইটো ভগৱানে নিশ্চয় মোৰ ব্যৱসায়ত কথা তুলিব। ঠিক এনেকুৱা হিচাপত মই গ'লোঁ মিছেছৰ ঘৰত। মিছেছৰ ঘৰত যাই কিনে যিটো চালোঁ মানে আমাৰ যে সেই ধান খেৰৰ যিটো নাৰা আছে, সেই নাৰা দি তেওঁলোকৰ ঘৰবিলাক মানে হেৰি কৰিছে। তাৰপিছত মানে তেওঁ মানে তাঁত বাতি কৰি আছিলে মানে কাপোৰ বোৱাৰ কাৰণে। ঠিক এইবিলাক চাই কিনে মই তেওঁলোকৰ মানে চাৰি পাঁচজনী ছোৱালী আছিলে, তাৰমানে বিয়া মাত্ৰ দুজনীৰ বিষয়ে বাকী হোৱাই নাই। এই আছিল পাঁচ নম্বৰ আছিল নেকি, এইটো তোমাৰ মঙালদৈ, এইটো মানে দীপিলা পাৰ হৈ নামখলা, নামখলাৰ পিছতে তোমাৰ অৰাবাৰী ইয়াত। তাৰপিছত তোমাৰ হ'লগৈ ঠিক এনেকে মই ছিলেক্ট কৰি দিলোঁ বোলে হ'ব। আৰু মানে তোমালোকে, মই দেউতাক ক'লোঁ যে আপোনালোকে ইমান তাৰিখে যাব, মোৰ ভাইটি দাদা থাকিব আৰু মহাহঁত থাকিব, থাকি কিনে মই তেওঁলোকৰ লগত কথা পাতি ইমান মানে গোটেইখিনি হেৰিটো ক'ম। তাৰপিছত আহিল সেই মানে হেৰি কৰি কিনে সময়ত আহিল, আহি কিনে তাৰপিছত মোৰ মানে দুজন মানে ক'লে মানে ভাল লাগে নাই, আমি তোক ভাল ছোৱালী দিম এনেকুৱা কৰিম। তাৰপিছত মহাটো ক'লে যে কাৰ্তিক তুমি যিটো ভাবিছা কিন্তু এইটো সফল হ'বা। তোমাৰ মই এটা কথা কি, মই ভাতৃহঁতক যিটো মোৰ দেউতা ঢুকাল, মই ভাতৃহঁতক যাতে মই ধৰি ৰাখিব পাৰোঁ, এইটো মই সেনেকুৱা ধৰণৰ মোৰ মিছেছ মোক দৰকাৰ। আৰু গতিকে মই ভাতৃহঁতৰ কাৰণে বহুত ত্যাগ কৰিছোঁ জীৱনত, বহুত ত্যাগ কৰিছোঁ। গতিকে এনেকে মোৰ মানে তোমাৰ সেনেকে মহা কোৱাৰ পিছতে মই তেওঁলোকক ক'লোঁ, দেউতাকক ক'লোঁ যে তোমালোকে মোক একো দিব নালাগে, তোমালোকৰ ঘৰত মই বিবাহ কৰিব নাযাওঁ। তোমালোকৰ দিনত তোমালোকে আহা গোটেইবিলাকে ইয়াত গুৱাহাটীত, ইয়াত আমি সুন্দৰকে ভাত পানী খাই নলবাৰীত ভাত হোটেলত খাই কিনে ৰাতি মোৰ ঘৰত মানে হোম কৰিম। হোমৰ বাচনা নাপালে মানে এটা বেয়াটো, বিয়াটোত গতিকে আমি ইয়াতে কৰিম, নেক্সট দিনা মই পাৰ্টি দিম। আৰু কইনাই যে আপোনাৰ এই যে মানে সেৱা লৈ কিনে যে কাপোৰবিলাক কইনাই দিব লাগে, সেইবিলাক কাপোৰ পৰ্যন্ত মই কিনি দিছোঁ, ফাৰ্নিচাৰ চাৰ্নিচাৰ তেওঁলোকৰ পৰা মই ইয়াক কৰি লোৱা নাই। গতিকে আৰু মোৰ বিয়াত মানে যিবিলাকে তাৰমানে চুগাৰ কৰিব আহে, মই সকলোৱে কৈছোঁ মোক এইবিলাক নালাগে। গতিকে এয়া আৰু মনটো বিৰাট ভাল আছিলে, কিন্তু এতিয়া কোনো ছাইডৰ পৰা চাপৰ নোপোৱাৰ কাৰণে যিমানখিনি উঠিব লাগিছিলে সিমান উঠিব পৰা নাই। কিন্তু এটা লক্ষ্যত মই উপনীত হৈছোঁ, এতিয়াও মোৰ ভাল লাগিছে। আজি মোৰ ছোৱালী আপোনাৰ এল এল বি এইবাৰ লাষ্ট তাইৰ, আজি আজি লাষ্ট তাইৰ পৰীক্ষাটো গ'ল লাষ্ট। তাৰপাছত মোৰ সৰু ল'ৰাটো হায়াৰ ছেকেণ্ডেৰী পালে দ্বিতীয়, আৰু মোৰ ডাঙৰ ল'ৰাটো ই কমাৰ্চ কলেজৰ বি বি এটো মানে পাছ কৰি কিনে সি দোকানখন ল'ব পৰাটো হ'ল ভগৱানৰ আশীৰ্বাদ বুলি লৈছোঁ। আৰু বাকীখিনি তেওঁ কি কৰে ক'ব নোৱাৰোঁ। আপোনাৰ ব্যক্তিগত জীৱনৰ বিষয়ে বহু কথাই আমি জানিব পাৰিছোঁ, সঁচাই ভাল লাগিছে। আপুনি ইমানখিনি কষ্ট আৰু ধৈৰ্যৰ ফলত আজি এজন সফল ব্যক্তি হিচাপে আজি আপুনি নিজে ৰূপায়িত কৰিব পাৰিলে, তাৰ বাবে আমি আপোনাৰ ওচৰত কৃতজ্ঞ। আৰু পৰৱৰ্তী সময়ত ছাৰ আপোনাৰ পৰা আমি আৰু কিছু কথা জানিবলৈ পাম বুলি আমি আশা ৰাখিছোঁ। আৰু আপোনাৰ উদ্যোগী আৰু সম্প্ৰসাৰণ হয় আৰু আপোনাৰ দীৰ্ঘায়ু আৰু সুস্থ কামনা কৰি আজি আমাৰ এই অনুষ্ঠানটো বিৰাটে ভাল লাগিল। আসাম লুটাত একদম সুন্দৰ লাগিল আপোনালোকে অহাৰ বাবে, আৰু সুন্দৰ লাগিল আপোনালোকৰ যাতে ভৱিষ্যত ভাল হয়। মোক যেনেকৈ আশীৰ্বাদ দিছা, ঠিক তোমালোকৰ যাতে তোমালোক আগবাঢ়ি যাব পাৰা, আৰু তোমালোকৰ আগবাঢ়াৰ পিছতে যাতে ৰাইজৰ ভাল হয়, সকলোতে যাতে ভাল হয়। সুন্দৰ লাগিল, বিৰাট ভাল লাগিল, ধন্যবাদ। गाय का घी ही सर्वश्रेष्ठ, लेकिन ये फायदे तभी हैं जब घी शुद्ध। पतंजलि गाय का शुद्ध देसी घी खाइए, अपने मासूम बच्चों और परिवार को मिलावट के जहर से बचाइए।